আজি আপোনালোকক মই যোনটো ব্যৱসায়ৰ বিষয়ে ক'বলৈ গৈ আছো এইটো ব্যৱসায় বৰ্তমান অসমত আমাৰ মেচিন নাই এই মেচিনৰ জৰিয়তে আপোনালোকে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ বনাবলৈ পাৰিব যেতিয়া আপোনালোকে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ বনাই পেলাই কাস্টমাৰৰ ঘৰত লগাবলৈ যাব কিমান টকা প্ৰফিট মাৰ্জিন থাকে আগতে মানুহে তাতি চেকুৰা দিছিলে তাতি চেকুৰা দিলে 6-7 মাহৰ মূৰে মূৰে খলাই থাকিব লাগে যেহেতু বাহনটো পচি যায় গতিকে কাস্টমাৰে এনে ধৰণৰ ফেন্সিং তার বৰ্তমান সময়ত বহুতে লগাই থাকে যদি আপোনালোকে এই মেচিন লৈ পেলাই এটা ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে কাস্টমাৰে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ লগাব এই ব্যৱসায় যদি আপোনালোকে আৰম্ভ কৰিম বুলি ভাবে তেনেহলে মাত্ৰ এজন মানুহে আৰম্ভ কৰিবলৈ পাৰিব এনে মাহেকত কিমান মান টকা ইনকাম কৰিব পাৰিব এজনৰ 1,20,000 টকা যেহেতু মানুহে আজিকালি তাতি চেকুৰা নলগাই এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ লগাই আছে এই ফেন্সিং তাৰৰ বেৰ লাষ্টিংও খুবেই বহুত বেছি হয় এতিয়া কাস্টমাৰে ৰিকুৱাৰ্ড কৰি আছে এনে ধৰণৰ ফেন্সিং তাৰ মাৰ্কেটত খুবেই চলি আছে ফেন্সিং তাৰৰ বেৰ বনাই আপোনালোকে এটা ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে নেকি যদি আপোনালোকে এনে ধৰণৰ যদি ফেন্সিং তাৰৰ বেৰ বনাও বুলি ভাবিছে আপোনালোকে বনাবলৈ পাৰিব আজি আপোনালোকক মই যোনটো ব্যৱসায়ৰ বিষয়ে ক'বলৈ গৈ আছো এইটো ব্যৱসায় বৰ্তমান অসমত আমাৰ মেচিন নাই কিন্তু আজি বৰ্তমান মই আছো তেজপুৰৰ দুলাবাৰীত এই মেচিনৰ জৰিয়তে আপোনালোকে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ বনাবলৈ পাৰিব গতিকে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ বনালে কিমান টকা কষ্টিং আহে যেতিয়া আপোনালোকে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ বনাই পেলাই কাস্টমাৰৰ ঘৰত লগাবলৈ যাব কিমান টকা প্ৰফিট মাৰ্জিন থাকে মেচিনটো কিমান কিনি পেলাই ব্যৱসায় আৰম্ভ কৰিবলৈ পাৰিব সকলোখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম নমস্কাৰ ৱাহিদ দা নমস্কাৰ এতিয়া ৱাহিদ দা কোনোবাই যদি ফেন্সিং তাৰৰ বেৰ বনাই এটা ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে তেখেতক ৰ মেটেৰিয়েলছ কি প্ৰয়োজন হ'ব এইটো জিআই তাৰৰ বেৰ হয় এনেকুৱা জিআই তাৰ এইবিলাক মাৰ্কেটত ৰেট আহে 80 টকা পাৰ কেজি এনেকা 1 কুইণ্টেলৰ ৰোল আহে এই ৰোল আনি পেলাই এই মেচিনৰ দি পেলাই ফেন্সিং বনাই পেলাই সৰু ঘৰত গঢ়ি উঠাব পৰা যায় পাৰ কেজি এনেকা জিআই নেটৰ ৰেট আছে বৰ্তমান মাৰ্কেটত 120 টকা 130 টকা পাৰ কেজি আচ্ছা 80 টকা কিনি আনি পেলাই 10 টকা খৰচ কৰি পেলাই লাইন সাইন দি পেলাই মেচিনৰ খৰচ আদি কৰি পেলাই 10 টকা খৰচ কৰি পেলাই এই মেচিনটো দি 120 টকা তুমি বিক্ৰী কৰিব পাৰিবা মানে তোমাৰ 30 টকা পাৰ কেজিত লাভ এনেকা 1 কুইণ্টেলত তোমাৰ গবলে 3000 টকা লাভ 3000 টকা লাভ আছে মানে 1 কেজিত 30 টকাকে লাভ হয় মানে যদি আপোনালোকে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ বনাই পাৰ কেজিত 30 টকাকে প্ৰফিট হ'ব এই বস্তুটো কিয় আনিছে তেখেতে মই এইটো কথা প্ৰথমতে কৈ দিও আগতে মানুহে তাতি চেকুৰা দিছিলে তাতি চেকুৰা দিলে 6-7 মাহৰ মূৰে মূৰে খলাই থাকিব লাগে যেহেতু বাহনটো পচি যায় গতিকে কাস্টমাৰে এনে ধৰণৰ ফেন্সিং তাৰ বৰ্তমান সময়ত বহুতে লগাই থাকে যদি আপোনালোকে এই মেচিন লৈ পেলাই এটা ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে কাস্টমাৰে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ লগাব আৰু লাষ্টিং কিমান মান হয় এইবিলাক ফেন্সিং তাৰ এটো জিআই তাৰ হয় এটো মামৰে সামৰে নধৰে সহজত 30-40 বছৰ তো নিশ্চিন্ত মানে ব্যৱহাৰ কৰিব 30-40 বছৰ এই ফেন্সিং তাৰৰ যদি বেৰ কাস্টমাৰে লগায় 30-40 বছৰলৈকে কোনো ধৰণৰ চিন্তা নহয় যেহেতু লোহাৰৰ নহয় বলে মামৰে খাব জিআই তাৰ হয় গতিকে লাষ্টিং কৰিব প্ৰথম যেটো মেচিন যাব মেচিনৰ লগত আমি এনেকা 1 কুইণ্টেলৰ ৰোল এটা ওই লগত কৰি দি দিম আচ্ছা তেনেকৈ ঘৰত নি পেলাই প্ৰথম অৱস্থাত আৰম্ভ কৰি পেলাই কামটো কৰিব পাৰে তাৰ পিছত তেওঁলোকৰ লোকেল মাৰ্কেটত পাবই তাৰ পৰা কিনি আনি হোলসেল ৰেটত কিনি আনি পেলাই ধুনীয়াকৈ আৰম্ভ কৰিব আচ্ছা মানে এই মেচিনটোৰ লগত তোমালোকে এটা কইল এটা ৰোল আমি দি দিম এই মেচিনটো কিমান এচপি মটৰ লাগি আছে এটো 2 এচপি মটৰ ঘৰৰ কাৰেণ্টত চলিবনে নৰ্মেল সিঙ্গল ফেসৰ ইলেক্ট্ৰিসিটিতে আপোনালোকে এই মেচিন চলাবলৈ পাৰিব এনে ধৰণৰ মেচিনৰ জৰিয়তে আপোনালোকে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ বনাবলৈ পাৰিব এটা কেনেদৰে বনাবলৈ পাৰিবা প্ৰসেসটো কেনেকুৱা জিআই তার যিবিলাক আছে নেকি এইবিলাক জিআই তার এটো মাথা দি এফালদি যাব ইয়াত 3 ৰোল খাই পেলাই এটো হৈ গল মোল্ড ইয়াতে পকাই ঘুৰিব ঘুৰাৰ পিছত তোমাৰ মেচিন ইয়াত এজন মানুহ ৰখি থাকিব মটৰটো কাৰেণ্টত অন কৰা হ'ব অন কৰাৰ পিছত এইটো হাতেৰে এনেকা ঠেলি দিলে হৈ গল ঠেলি দিলে ইয়াত প্ৰেসাৰ দিলা মানে এইটো চকা ঘুৰিব বিয়াৰিং হয় এইটো ঘুৰিব ঘুৰাৰ পিছত মটৰে লোড পাই পেলাই এইটো ঘুৰাব আচ্ছা এইটো ঘুৰাৰ পিছত ইয়াৰ পৰা জিআই তাৰটো ঘুৰি ওলাব ঘুৰি ওলাই যাব ঘুৰি ওলাই যোৱাৰ পিছত এনেকৈ ওলাব আচ্ছা এইটো তোমাৰ তাৰ পিছত ইয়াত এনেকৈ ঘুৰাই এটা হাতেৰে বুনাই দিলে হ'ল তোমাৰ নেট ৰেডি হৈ যাব নৰ্মেল যদি কোনোবা বলে মোৰ মানুহ নাই কাম কৰিব লগা মানুহ না মই অকলে আছো যে মই অকলে আৰম্ভ কৰিব মানে মেন পাৱাৰ এজন হলে এই ব্যৱসায় যদি আপোনালোকে আৰম্ভ কৰিম বুলি ভাবে তেনেহলে মাত্ৰ এজন মানুহে আৰম্ভ কৰিবলৈ পাৰিব এই মেচিনটো যদি কোনোবাই লয় এক দিনত যদি 6 ঘণ্টাকে কাম কৰে কিমান মান ওলাব ফেন্সিং তার এক দিনত মোটামুটি 2 ৰোল 3 ৰোল ওলাই যাব মানে একোটা ৰোলত 50 কেজি ৰোল থাকে ওকে এনেকা 1.5 কুইণ্টেল মানে 150 কেজি মানৰ মাল এনেকা ৰেডি কৰি দিব এক দিনত যদি আপোনালোকে 6 ঘণ্টা পৰ্যন্ত কাম কৰে প্ৰায় 150 কেজি পৰ্যন্ত এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ বনাবলৈ পাৰিব আপোনালোকে মেচিনটো লৈ গল লগতে এনে ধৰণৰ জিআই তাৰ আপোনালোকে লৈ যোৱাৰ পিছত যেতিয়া আপোনালোকে এনে ধৰণৰ ফেন্সিং তাৰৰ বেৰ বনাব কাস্টমাৰৰ ঘৰত যদি আপোনালোকে পাৰ কেজি 120 টকাকে যদি আপোনালোকে কাস্টমাৰৰ ঘৰত লগায় তেনেহলে পাৰ কেজিত 30 টকাকে প্ৰফিট মাৰ্জিন হ'ব আৰু কষ্টিং পৰিব 90 টকা আৰু কাস্টমাৰৰ ঘৰত যদি আপোনালোকে 120 টকা পৰ্যন্ত লগায় তেনেহলে 30 টকাকে প্ৰফিট হ'ব পাৰ কেজিত এনে মাহেকত কিমান মান টকা ইনকাম কৰিব পাৰিবা এজনত হিচাপ কৰি পেলাই 1,20,000 টকা কাৰণ কিয় 3টা ৰোল মানে তোমাৰ 45 টকা
প্ৰফিট আহি আছে তিনটাৰ পৰা 4000 কে ধৰিলেও তোমাৰ মাহটোত 1,20,000 1,20,000 নালাগে তুমি 1 লাখ টকাই ধৰা তথাপিও বহুত খিনি পাব মাহেকত যদি আপোনালোকে ৰেগুলাৰ কাম কৰে 6 ঘণ্টাকে 1 লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিবলৈ পাৰিব এই মেচিনৰ জৰিয়তে এই মেচিনটো যদি চলাই ৰেগুলাৰ যদি 6 ঘণ্টাকে চলাই মাহেকত এনে বিল কিমান মান আহিব পানীৰ মটৰ দুটা চলালে যেটো কাৰেন্ট পায় ওকে হেতু কিমানে যাব মানে এপ্ৰক্স তুমি ধৰা মাহটোত 400 পৰা 500 টকা বিল আহিব কাৰণ 2 HP মটৰ হয় খুব এটা বেছি কাৰেন্ট নাখায় গতিকে আপোনালোকে এই ব্যৱসায় আৰম্ভ কৰিব পাৰে এনে ধৰণৰ ফেন্সিং টাৱাৰ বেৰ আপোনালোকে বনাই ব্যৱসায় অতি সোনকালে আৰম্ভ কৰক যিহেতু মানুহে আজিকালি তাঁতি চেকুৰা নলগায় এনে ধৰণৰ ফেন্সিং টাৱাৰ বেৰ লগাই আছে এই ফেন্সিং টাৱাৰ বেৰ লাষ্টিংও খুবেই বহুত বেছি হয় গতিকে কাস্টমাৰে ৰিকুৱাৰ্ড কৰি আছে এনে ধৰণৰ ফেন্সিং টাৱাৰ মাৰ্কেটত খুবেই চলি আছে এই মেচিনটো প্ৰাইস কিমান এইটো মেচিন দুটা ধৰণৰ আহে এটা হৈ গল বহি কাম কৰা আৰু এটা থিয় হৈ কাম কৰা ওকে যদি বহি কাম কৰাটো লাগে তেতিয়ালে 45000 যদি থিয় হৈ কাম কৰাটো লাগে তে 55000 এইটো মেচিনৰ দাম কিমান এইটো 55000 এইটো মানে থিয় হৈ কৰিব পাৰি এতিয়া ইয়াৰ লগত কি যাব এই মেচিনটো যাব আৰু এটা টেবুল যাব আচ্ছা তে এই টেবুলটো যেটো নেকি এটো ঘুৰি ঘুৰি পেলা যত মাৰ 4 ফুট লাগে তুমি 4 ফুটত কাটিব লাগিব 3 ফুট লাগে 3 ফুট একদম ম্যাক্সিমাম হলা 4 ফুট আচ্ছা এইটো কাৰণে 4 ফুটৰ এটা টেবুল যাব ইনক্লুডিং ডেলিভাৰী না ডেলিভাৰীটো উইদাউট ডেলিভাৰী উইদাউট ডেলিভাৰী এতিয়া কোনোবাই ভাবিব যে এইটো টেবুলত আমি কিমান মাল বনাম বেছি বনাব নোৱাৰো তো গতিকে এইটো তেনেকুৱা নহয় এইটো টেবুলত আপোনালোকে এক ৰোল বেছি মাল ইয়াত ষ্টক কৰিব পাৰিব কাৰণ কিয় এইটো এনেকা সপাই দিলে এইটো খুব বেছি গুটেইটো হেৰিয়ে ইমানটো মান জাগা এখন টেবুলত আপোনালোকে এবাৰত 50 কেজি পৰ্যন্ত ফেন্সিং টাৰ বনাবলৈ পাৰিব সপাই দিলে কাৰণে ইমানখিনি আছিল কমি গলগে দেখিছে এখন টেবুলত এবাৰত 50 কেজি পৰ্যন্ত ফেন্সিং টাৰ বেৰ বনাবলৈ পাৰিব ওয়াইডা বৰ্তমান তুমি এখন ফেন্সিং টাৰ বেৰ বনাইছা এই যোনটো খাপ আছে এটো যদি ইয়াতকে কোনবা সৰুকে বনাও বুলি ভাবিছে বনাবলৈ পাৰিব আৰামছে পাৰিব এটো এনেকুৱা হ'ব মোল এনেকা আমাৰ 4টা সাইজ যাব ওকে সো 4টা সাইজত তুমি যদি বোলে মই 2 ইঞ্চি বনাম 2 ইঞ্চি বনাব পাৰা এটো এতিয়া 3 ইঞ্চি আছে 2 ইঞ্চি হলে আৰু সৰু হৈ যাব 4 ইঞ্চি হলে আৰু ডাঙৰ হৈ যাব না কস্টিংটো বেলেগ পৰিব কাৰণ কিয় যিমান ঘন হৈ আহিব হিমান ওজন বাঢ়ি গৈ থাকিব পাতল হ'ব ওজন কমিব এতিয়া এজন কাস্টমাৰ আহিছে এনে ধৰণৰ ফেন্সিং টাৰ ওয়াল তেখেতে বনাই আছে তেখেতে ইয়াৰ পৰা মেচিনটো লৈ গৈছিলে লৈ যোৱাৰ পিছত তেখেতৰ ফেক্টৰী কেনেকুৱা চলি আছে মাহেকত তেখেতে কিমান মান টকা উপাৰ্জন কৰি আছে তেখেতৰ পৰা মই ফিডবেকটো লবলৈ চেষ্টা কৰিম নমস্কাৰ দাদা নমস্কাৰ আপোনাৰ এই ফেক্টৰী ক'ত আছে বৰপেটাত আছে মোৰ ঘৰত আচ্ছা নিজে বহি আছো আচ্ছা মেচিন ইয়াৰ পৰা লৈছিলে আপুনি ইয়াৰ পৰা লৈ গৈছো পুনৰবাৰ যে আলে আহিলে কাৰণটো কি কাৰণটো মানে আপোনাৰ এই যেটো এটো 4 ইঞ্চি মোলটো যে এটো মুৰতাত নাছিলে মই দাদাক অৰ্ডাৰ কৰি দিছিলো আনি দিছে এটো লবলৈ আহিছো এতিয়া আপোনাৰ ফেক্টৰী বৰ্তমান কেনে চলি আছে ভালে চলি আছে মাহেকত এনে এতিয়া বৰ্তমান কিমান মান টকা উপাৰ্জন কৰি আছে মাহেকত আপোনাৰ 80-90 হাজাৰ টকা কিবা এটা আহে আৰু যদি আমাৰ অসমবাসী ৰাইজে এনে ধৰণৰ যদি এটা ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবে আপুনি তেখেতসকলক কি ক'ব ভালে হ'ব মোৰ মতে মই লৈছো মই চলাই আছো মই ফেক্টৰী কৰিছো আপোনালোকেও লওক অতি সহজত কৰিব পাৰিব একো টান বস্তু নাই ইয়াত মই কৰি আছো যেহেতু নতুন দুদিন বা 3 দিন এসপ্তাহ মান আপোনাৰ অলপ কষ্ট হ'ব পিছলৈকে গৈছে সব ঠিক হৈ যাবগে আচ্ছা এতিয়া আপোনাৰ ফেক্টৰীত বৰ্তমান কিমানজন ব্যক্তিয়ে কাম কৰি আছে মোৰ ফেক্টৰীত প্ৰথমত মই মোৰ ভাইটি এজনক লৈ কৰি আছিলো পিছত মোৰ দুটা ভাইটি তাত লাগি আছে ওকে আৰু সিহঁতে লগত তাৰে ওচৰৰে লৰা দুজন ৰাখি দিছে চাৰিজনে মোৰ ফেক্টৰীটোত কাম কৰি আছে মানে তেখেতৰ লগতে আন চাৰিজনো স্বাৱলম্বী হৈছে গতিকে আপোনালোকে যদি এই ব্যৱসায় কৰো বুলি ভাবিছে কৰিবলৈ পাৰিব ডেলিভাৰী সিস্টেমটো কেনেকুৱা হ'ব ডেলিভাৰী যিজনে মেচিন কিনিব তেওঁৰ নিজৰ হ'ব যদি বোলে নিজৰ গাড়ী আছে মই গাড়ী লৈ আহিম গাড়ী লৈ উঠাই লৈ যাব পাৰিব যদি আমাৰ ইয়াৰ পৰা গাড়ী যায় তেতিয়া চাৰ্জটো এক্সট্ৰা হ'ব তিনচুকীয়া পিনে চাই আছে বা ধুবুৰী ফালে চাই আছে নামনি অসমৰ তেখেতসকলে যদি ইয়ালে আহিবলৈ অসুবিধা পায় বোলে মই অনলাইন পেমেন্ট কৰি দিম মেচিনটো মোক পঠাই দিয়া পাৰিবনে দিবলৈ এনে এডভান্স কিমান কৰিব লাগিব প্ৰসেছটো হ'ব প্ৰথম তেওঁ ঘৰৰ পৰা আমাক অৰ্ডাৰটো দিলে ওকে এইবিলাক মেচিন মানে ষ্টক নাথাকে ওকে প্ৰতিজনৰ এইটো আপোনাৰ তোমাৰ ধেমাজিৰ এজনৰ মেচিন হয় হয় অৰ্ডাৰ দিব লাগিব অৰ্ডাৰ দিলে 2000 টকা এডভান্স কৰিব লাগিব কৰাৰ পিছত যিদিনাখন মেচিনটো তেজপুৰ আহিব সেইদিনাখন তেওঁ আমাৰ তেজপুৰলৈকে আহিব লাগিব আহিলে আমি ইয়াত তেওঁ দেখাই দিম কোনটো কেনেকে ফুট ফিটিং হ'ব কেনেকে বনাব কি প্ৰসেছত সব শিকাই দিয়াৰ পিছত তেওঁ ইয়াৰ পৰা পেমেন্ট কৰি পেলাই মাল লৈ গ'ল গাড়ী ভাড়া গাড়ী যদি লৈ আহে তাৰ গাড়ীৰ ভাড়াটো দিব নালাগে যদি আমি পঠাও গাড়ী তেতিয়া ভাড়া মানে ডেলিভাৰীটো নিজৰ হ'ব আৰু তেখেত নিজে আহিলে মানে সুবিধা হ'ব বস্তু শিকি যাব নহলে আমি ইয়াৰ পৰা মেচিনটো পঠাম কেনেকে চলাব লাগিব কেনেকে কি কৰিব লাগিব নাজানিব তেওঁ বা এইটো নেটটো কেনেকে গাঠিব সেইবিলাক বুজি নাপাব নাজানিব সেই বস্তুটো বুজাবৰ কাৰণে ইয়াত আহিব মানে তোমালোকে সকলোখিনি কাস্টমাৰক গাইড কৰিবা যে কেনেকে এনে ধৰণৰ ফেন্সিং টাৱাৰ বেৰ গাঠিব লাগে কেনেকে মেচিনটো অপাৰেট কৰিব লাগে সকলোখিনি দেখাই দিবা গতিকে আপোনালোকে ইয়ালে আহিলে বেছি সুবিধা হ'ব তেজপুৰৰ দুলাবাৰীতে তেখেতৰ এই ফেক্টৰী আছে স্ক্ৰীনত ফোন নম্বৰ দিয়া হৈছে এতিয়া যোগাযোগ কৰক যোগাযোগ কৰি ইয়াৰ পৰা এই মেচিন লৈ আপোনালোকে এটা
ব্যৱসায় কৰি স্বাৱলম্বী হ'বলৈ পাৰিব মাহেকত আপোনালোকে 1 লাখ টকা পৰ্যন্ত উপাৰ্জন কৰিবলৈ পাৰিব এই ব্যৱসায় কৰি বৰ্তমান বহুতে ব্যৱসায় কৰি আছে কিন্তু এই মেচিন আমাৰ অসমত কতো নাই তেখেতে ফাৰ্ষ্ট আনিছে অসমত গতিকে স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰি এই ব্যৱসায় আপোনালোকে আৰম্ভ কৰিবলৈ পাৰিব আজিৰ ভিডিঅ'টো দেখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক শ্বেয়াৰ সকলোখিনি কৰিব ধন্যবাদ